বিজেপিৰ নেতাৰ মতেও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অমংগলীয়া। প্ৰধানমন্ত্ৰী মোদী অমংগলীয়া বুলি স্বীকাৰ কৰিলে বিজেপি নেতাই। ৰাহুল গান্ধীৰ মন্তব্যক সমৰ্থন কৰিলে নেকি শিৱৰাজ সিং চৌহানে। কিন্তু কি প্ৰসংগত এই কথা উল্লেখ কৰিলে মধ্যপ্ৰদেশৰ বিজেপি নেতা তথা মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে। শিৱৰাজ সিং চৌহানৰ মতে মোদী অমংগলীয়া কেৱল মাত্ৰ কংগ্ৰেছৰ বাবে। সন্ত্ৰাসবাদীৰ বাবে আৰু কংগ্ৰেছৰ বাবেহে মোদী অমংগলীয়া বুলি স্বীকাৰ কৰিলে শিৱৰাজ সিং চৌহানে। কংগ্ৰেছক হিন্দুস্তানৰ পৰা শেষ কৰি দিলে নৰেন্দ্ৰ মোদীয়ে। ঘটনা 19 নৱেম্বৰৰ। সেইদিনা আছিল ভাৰত অষ্ট্ৰেলিয়াৰ বিশ্বকাপ ক্ৰিকেটৰ ফাইনেল মেচ, যিখন মেচ উপভোগ কৰিবলৈ আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত উপস্থিত হৈছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। কিন্তু দুৰ্ভাগ্যবশতঃ সেই মেচখনত অৰ্থাৎ ফাইনেল মেচত পৰাজয় বৰণ কৰে ভাৰতে। আৰু তাৰ পিছতেই দেশৰ ৰাজনীতিত তুমুল চৰ্চা আৰম্ভ হয়, ক্ৰিয়া প্ৰতিক্ৰিয়া আৰম্ভ হয়। বিশ্বকাপৰ ফাইনেলত ভাৰত পৰাস্ত হোৱাৰ পিছতেই কংগ্ৰেছ নেতা তথা সাংসদ ৰাহুল গান্ধীয়ে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক এক অপমানসূচক মন্তব্য কৰা দেখিবলৈ পোৱা যায়। ৰাহুল গান্ধীৰ মতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক ৰাহুল গান্ধীয়ে উদ্দেশ্যে কৈছিল, অৱশ্যে এই মন্তব্যৰ পিছতেই এতিয়া দেশৰ ৰাজনীতিত তুমুল ক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত আছে। ৰাহুল গান্ধীৰ উক্ত মন্তব্যৰ ভিত্তিতেই এতিয়া মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে এক বিশেষ প্ৰতিক্ৰিয়া ব্যক্ত কৰা দেখিবলৈ পোৱা গৈছে। ৰাহুল গান্ধীৰ মন্তব্যৰ উদ্ধৃতি দি এবাৰ শিৱৰাজ সিং চৌহানে কৈছে, দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অমংগলীয়া হয় কেৱল মাত্ৰ সন্ত্ৰাসবাদীৰ বাবে আৰু কংগ্ৰেছৰ বাবে। কংগ্ৰেছক হিন্দুস্তানৰ পৰা শেষ কৰি দিলে নৰেন্দ্ৰ মোদীয়ে। কংগ্ৰেছে দেশখন লুটিপুটি শেষ কৰিলে। আৰু এনেদৰে কংগ্ৰেছ দলক কঠোৰ সমালোচনা কৰে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে। ডিজিটেল ডেস্ক, অসম লাইভ 24।